আপোনালোকৰ তাত ইনস্যুৰেন্স কৰা সকলক পলিসির লগত এটা এটা মোবাইল ফোন গিফট দিয়ক সাব সব আহিব আপোনালোকৰ প্ৰেমানন্দ দেখাইছে তেওঁ মতেটো নারায়ণক আপুনিয়ে মাৰিছে এ অধিকাৰীয়ে মোক তেনেকৈ কৈছে নারায়ণক মই মৰা বুলি পুলিচক আপুনি কিয় কলে কোনে কৈছে অসিছাৰে মোক নিজেই কৈছে শান্তি এপাৰ্টমেণ্ট আজিৰ খণ্ডটি উপভোগ কৰক নিশা 7 বজাত আৰু 10 বজাত।